Namaskar. মই আজি আপোনালোকক ভিডিঅৰ জৰিয়তে দেখাবলৈ বিচাৰিছো তিনিচুকীয়াৰ কাকপথাৰ অঞ্চলৰ টঙনা মাজ গাঁৱৰ ইয়া ডাঙৰী নদীৰ ফাটি অহা সুঁতি এবাৰ এই নৈৰ সুঁতিয়ে কালৰূপ ধাৰণ কৰিলে যোৱা দুদিন ধৰি ধাৰাষাৰ বৰষুণত এয়া বিশাল পানী চাৰিওফালে কেৱল পানী আৰু পানী সকলোফালে পানী মানুহৰ ঘৰৰ বাৰীত মানুহৰ ঘৰৰ ভিতৰতো কিছুমানৰ পানী প্ৰৱেশ কৰিলে থাকিবৰ কাৰণে বহু অসুবিধা ইয়াত একেবাৰে পথৰ দাঁতিতেই পানী বৈ গৈছে আৰু মই কিছু অংশ দেখুৱাবলৈ যত্ন কৰিম য'ত নেকি পথৰ ওপৰেদি পানী বৈ গৈছে আৰু তাতেই মানুহে মাছ ধৰিব বিচাৰিছে মই সেই দৃশ্য দেখাবলৈ আপোনালোকক যত্ন কৰিম কেৱল চাৰিওফালে পানী এইখন নৈ নহয় ডাঙৰী নৈৰ পৰা ফাটি অহা এটা সুঁতি টঙনা গাঁৱৰ যি বজাৰলৈ যোৱাৰ দলং সেই দলঙৰ কাষেদিয়ে এইফালে এটা সুঁতি বৈ আহিছে আৰু সেই সুঁতিটোৱে এইবাৰ কালৰূপ ধাৰণ কৰিলে অৰ্থাৎ যোৱা দুদিন ধৰি ধাৰাষাৰ বৰষুণত এয়া সম্পূৰ্ণ গাঁওখন প্লাৱিত হৈছে কেৱল কিছু কিছু অংশহে বাচি আছে মই কিছু লোকৰ ঘৰ দেখুৱাবলৈ যত্ন কৰিম ইয়াৰ পথৰ ওপৰতে ৰাইজে মাছ মাৰিছে কেৱল পানী আৰু পানী নৱনিৰ্মিত পথ এইটো ইয়াত কেৱল পানী আৰু পানী ৰাইজে ইয়াতে মাছ মাৰিবলৈ ধৰিছে ইয়াৰ পিছফালে থকা যিবোৰ ঘৰ সকলোবোৰ প্লাৱিত হৈছে পথৰ দাঁতিত কেৱল পানী আৰু পানী মাছমৰীয়াৰ মাছ মাৰিছে আৰু কিছুলোকে পাৰ হৈ গৈছে ইয়াৰ মানুহৰ ঘৰৰ বাৰী